সোণাৰীৰ দুৰ্গম বনগাঁৱত চিকিৎসাকৰ্মীয়ে 45টা দৰিদ্ৰ শ্ৰমিক শ্ৰেণী পৰিয়ালক বিতৰণ কৰিলে খাদ্য সামগ্ৰী। স্বাস্থ্যমন্ত্ৰীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে সোণাৰীতো চৰকাৰী কৰ্মচাৰীসকলে আৰ্থিকভাৱে পিছপৰা লোকসকললৈ সাহায্য সামগ্ৰী যোগান ধৰিছে। পিছপৰি থকা নাই চিকিৎসক তথা স্বাস্থ্যকৰ্মীসকলো। সোণাৰীৰ নগা নদী বনগাঁৱত অতি পিছপৰা বসতি প্ৰধান অঞ্চলত চিকিৎসাকৰ্মী তুলিকা গগৈয়ে আজি 45টা পৰিয়ালক বিতৰণ কৰিলে খাদ্য সামগ্ৰী। উল্লেখ্য যে চৰাইদেউ জিলাৰ সদৰ সোণাৰীৰ পাৰ্শ্ৱৱৰ্তী অভয়পুৰ সংৰক্ষিত বনাঞ্চলৰ গাতে লাগি থকা নগা নদী বনগাঁওখন দীৰ্ঘদিন ধৰি অৱহেলিত হৈ আছিল। পথ পৰিবহণ, শিক্ষাকে ধৰি বিভিন্ন সমস্যাৰে জৰ্জৰিত এই অঞ্চলটোলৈ সাধাৰণতে চৰকাৰী লোকৰ আগমন নঘটেই, যাৰ ফলত চৰকাৰী সুবিধা লাভৰ পৰা বঞ্চিত হৈ আছে দীৰ্ঘদিন ধৰি। সম্প্ৰতি লকডাউন অব্যাহত থকাত দিন হাজিৰা কৰা এই অঞ্চলটোৰ জনসাধাৰণ বিশেষ অসুবিধাৰ সন্মুখীন হৈছে। ইয়াৰ পৰিপ্ৰেক্ষিতত গোৱালাপথাৰ উপস্বাস্থ্য কেন্দ্ৰৰ ANM তুলিকা গগৈয়ে আজি স্বাস্থ্যকেন্দ্ৰটোৰ অন্তৰ্গত নগা নদী বনগাঁৱৰ 45টাকৈ পৰিয়ালক খাদ্য সামগ্ৰী যোগান ধৰে। এতিয়া ANM বাইদেউ ইয়াতো হেৰি চিকিৎসাৰ কাৰণে লাগি থাকে, এতিয়া খানা চানাও তেওঁলোকে যোগাৰ ধৰিছে, কি ক'ব? মোৰ গাঁৱৰ ফালৰ পৰা মই ইমানে জানো যে আমাৰ বাইদেউজনীয়ে যিগৰাকী বাইদেউ এতিয়া আমাক সহায় কৰিছে, আজিলৈকে কোনো এজন তেনেকৈ শিক্ষক মানুহ মানে আমাক কোনো এটা সহায় কৰি দিয়া নাই। গতিকে আমাৰ এই বাইদেউগৰাকীয়ে আমাক সহায় কৰিছে, গোটেই গাঁওখনৰ সকলোৱে তাইক আশীৰ্বাদ দিছে। আপুনি এগৰাকী চিকিৎসাকৰ্মী হৈও আপুনি আকৌ সহায়ৰ হাত আগবঢ়াইছে বহুজনলৈ, কি ক'ব আপুনি? গোটেই সমগ্ৰ ভাৰতবৰ্ষতে যেতিয়া কি বুলি কয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াই তলাবন্ধ ঘোষণা কৰিলে, সেইকাৰণে আমাৰ সেইটো তলাবন্ধ ঘোষণা আমাৰ অসমতো কৰিলে। গতিকে মোৰ যিখিনি মই গোৱালাপথাৰ চাব চেণ্টাৰত ANM হিচাপে বৰ্তমান কৰ্তব্যৰত, ইয়াত মোৰ এৰিয়াত এই নগা নদী বনগাঁও বুলি এখন গাঁও আছে, যিখন অভয়পুৰ বনাঞ্চলৰ একেবাৰে কিনাৰতে গাতে লাগি থকা সংৰক্ষিত এলেকা। গতিকে ইয়াৰ মানুহখিনি দিন হাজিৰা কৰি দিনটো দুবেলা দুমুঠি খাই থাকে, গতিকে তেওঁলোকৰ কাৰণে এই বন্ধটো দিয়াত বহুত মানে অসুবিধা হৈছে। সেই গতিকে মই ভাবিলোঁ মোৰ নিজৰ ফালৰ পৰা মই যিমানখিনি পাৰোঁ মানে মানুহখিনিক অকণমান সহায় কৰিবৰ কাৰণে ওলাই আহিলোঁ। সেইকাৰণে যাক যেনেকৈ পাৰোঁ প্ৰত্যেক ঘৰে ঘৰে গৈ পেলাহেনি মই অকণমান কিবা এটা অনুদান আগবঢ়াইছোঁ। এতিয়া যিহেতু বিহুৰ বতৰ, কিন্তু এবাৰ বিহু উদযাপন নহয়, কি ক'ব? এতিয়া বিহু উদযাপন নহয়, এইসমূহ লোকে এতিয়া এসাঁজ খাইছে, এসাঁজ খাবলৈ নাই পোৱা। এতিয়া সেইকাৰণে মোৰ ফালৰ পৰা মই যিমানখিনি পাৰোঁ মোৰ নিজৰ ফালৰ পৰা মই এইখিনি তেওঁলোকক আগবঢ়াইছোঁ। বহাগ বিহুটো এইবাৰ যাতে উদযাপন কৰিব, এইবাৰ যেতিয়া কোনেও উদযাপন কৰিব নোৱাৰে বহাগ বিহুটো, সেইকাৰণে মই বহাগ বিহুৰ চবৰে ঘৰতে যাতে চৌকাটো জ্বলক, সেইবাবে মোৰ নিজৰ ফালৰ পৰা মই এইখিনি তেওঁলোকলৈ আগবঢ়াইছোঁ। মোৰ এটা আৰু অনুৰোধ, ওচৰত আৰু যদি এনেকুৱা কোনোবা মানুহ আছে সকলোৱে যাতে এনেকুৱাকৈ আৰু আগবাঢ়ি চবকে আগুৱাই নিয়ে, সেইটোৱে মোৰ আশা। চৰাইদেউৰ পৰা মৃদুল নিবিয়ৰ ৰিপৰ্ট, অসম টুডে'।